খানাপৰত অব্যাহত লোকেল গুণ্ডাৰ পার্কিং সিন্ডিকেট গুণ্ডাকৰ সংগ্ৰহৰ বিৰুদ্ধে প্ৰতিবাদ টেক্সি ড্ৰাইভাৰ সন্থাৰ জিতু দাস আৰু শরীফ আলী নামৰ দুই যুৱকৰ বিৰুদ্ধে বলপূৰ্বক গুণ্ডাকৰ সংগ্ৰহৰ অভিযোগ 300ৰ পৰা 400 টকা গুণ্ডাকৰ আদায় নিদিলে ভয় ভাবুকি দিয়াৰ অভিযোগ জিতু আৰু শরীফৰ বিৰুদ্ধে খানাপৰ আৰক্ষীক অৱগত কৰাৰ পাছতো কোনো ব্যৱস্থা নলুৱাত প্ৰতিবাদত নামিছে এতিয়া টেক্সি চালকসকল আজি আপনা মোটামুটি এক দুই মাহ পরাই হয়ে আছে আৰু হয় আৰু বিশেষকৈ আজি দুই চাৰি দিনৰ পৰা বেছিকৈ তেওঁলোকে হেৰি কৰিছে আগৰ পৰা চলি আছে কিন্তু আমি বন্ধ কৰোঁ কিন্তু তেওঁলোকে আকৌ সপ্তাহ দহ দিন এক মাহ মূৰে মূৰে আকৌ আহে আহি পেলাই আজি মানে যোৱা কালিৰ পৰা আমাক অতিষ্ঠ কৰি দিছে তেওঁলোকে আজি 15-20 জনী এটা দল আহে দলটো আহি পেলাই আমাক মানে ভয় দেখুৱাই এইটো কৰে টকা পইচা বিচাৰে আৰু নিদিয়া ফলত মানে আমাৰ গাড়ী যাব নোৱাৰে আমাৰ সন্থাটো 150 ওপৰত গাড়ী আছে কিন্তু চলিতভাৱে আমাৰ 80-90খন ডেইলি গাড়ী আমাৰ ইয়াৰ পৰা গৈ থাকে উত্তৰ পূৰ্ব অঞ্চলৰ সকলো বিভিন্ন জেগালে গৈ থাকে এতিয়া মানে আমাৰ এটা ইউনিয়ন আছে এইটো যিটো আমি 100 টকাকে কালেকশ্যন কৰোঁ আমি সেই পইচাটো আমি আমাৰ যিমান ড্ৰাইভাৰ আছে ভাই বন্ধু তেওঁৰ কেতিয়াবা বেমাৰ আজাৰ হয় বা কেতিয়াবা ধৰি লওক কোনোবা ঢুকায় তে সেইবিলাক কামত মানে আমি এই পইচাবোৰ ব্যৱহাৰ কৰোঁ কিন্তু কিছুমান মানুহ আছে তেওঁলোকে 300-400 টকা এই কালেকশ্যন কৰি কেনে তেওঁলোকে নিজৰ পকেটটো গৰম কৰিবৰ কাৰণে এই মানে চক্ৰটো চলাই আছে তেওঁলোকে তো সেই চক্ৰটো আমি সেই বন্ধ কৰিবৰ কাৰণে আজি মিডিয়াৰ যোগেদি আমি